হেল্ল' গাইছ তে আমি ৰাতি খানাটো খাব লৈছোঁ আৰু এতিয়া মানে ইংলিছত ক'বলৈ গ'লে ডিনাৰ কৰিব লৈছোঁ আৰু দেই অসমীয়া ক'বলৈ ভোজ অসমীয়াটো এখেতে কৈ দিছে ইফালে এয়া কণী দম ভোট জলকীয়া এয়া এইটো ভোজ দিয়ে নহয় নেপালী জলকীয়া এইটো বোলে নেপালী জলকীয়া দেই নেপালী মিচিং জলকীয়া খেতি কৰি আছে হোৱা নাই এয়া আমাৰ বাইদেউ হাই ৰুটি খাই আছে তাপৰি তো বাই বাই তেতিয়াহ'লে খাওঁ আৰু নে কি কয় মুখৰ আগত আৰু লৈ পেলাই ৰখি থাকিব নোৱাৰিম হয়নে আপোনালোকে খাওক নাই খোৱা যদি